প্ৰথম কথা হৈছে আমি এটা কথা গৌৰৱ অনুভৱ কৰোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটকৰ বাবে যিকেইটা ৰেঞ্জ পৰ্যটকৰ বাবে মুকলি কৰে তাৰ ভিতৰৰ অন্যতম প্ৰধান ৰেঞ্জটোৱে হৈছে কঁহৰা ৰেঞ্জ, চেণ্ট্ৰেল ৰেঞ্জ, যাক আজিকালি সকলো মানুহে ভি ভি আই পি ৰেঞ্জ বুলি ক'বলৈ লৈছে। কাৰণ সকলো ধৰণৰ ভি আই পি লোকৰ মানে অতি মানে প্ৰথম পচন্দৰ ৰেঞ্জটোৱে হৈছে কঁহৰা ৰেঞ্জ। এতিয়া কথাটো হৈছে কি, এই ক্ষেত্ৰত মই কেতিয়াও কোনো অকল কেৱল প্ৰশাসনকে জগৰীয়া কৰিবলৈ নাযাওঁ বা আমাৰ বন বিভাগকে মই জগৰীয়া কৰিবলৈ নাযাওঁ। ইয়াৰ মাজত আমাৰ নিচিনা আমাৰ প্ৰত্যেকজন ব্যক্তিৰে কিন্তু এই ক্ষেত্ৰত এটা ভূমিকা আছে। আমি আমাৰ নিজৰ ঠাইখন চাফা কৰি ৰাখিবৰ বাবে আমি সদায় সচেতন হ'ব লাগিব, আমি যৎপূৰ্ণাস্তি চেষ্টা কৰিব লাগিব। কাৰণ কাজিৰঙাখন হৈছে, কাজিৰঙা কঁহৰাখন হৈছে যে বিশ্বৰ মানচিত্ৰত যেনেকৈ কাজিৰঙাৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে, কাজিৰঙাত এটা আইডেণ্টিটি আমাৰ, আৰু সেই আইডেণ্টিটিৰ প্ৰথম মুখ্য দুৱাৰখনৰ কাষতে যদি আমি লেতেৰা অপৰিষ্কাৰ এখন ছবি পৰ্যটকৰ আগত দেখাওঁ, তেতিয়াহ'লে তেওঁলোকে এখন বেলেগ ধৰণৰ এখন ছবিও কিন্তু আমাৰ কাজিৰঙাৰ পৰা লৈ যাব। আৰু সেইকাৰণে মই পুনৰবাৰ আহ্বান জনাওঁ যে আমাৰ কাজিৰঙাৰ লগত জড়িত থকা প্ৰত্যেকজন ব্যক্তিয়ে যাতে আমি এই দিশটোত অকণমান গুৰুত্ব প্ৰদান কৰিব লাগে। কাৰণ নিজক চাফা, নিজৰ ঘৰখন চাফা কৰি ৰখাৰ দায়িত্ব কেৱল আমি কাৰোবাৰ হাতত অৰ্পণ নকৰি, আমাৰ প্ৰত্যেকেই যদি আমি নিজৰ হাতত সেই দায়িত্ব লওঁ, এদিন নিশ্চয় কাজিৰঙাখন খুব সুন্দৰ হৈ উঠিব। সেইখিনিতে আচলতে কথাটো কি হয়, কেতিয়াবা আমি দেখা পাওঁ যে সংঘাতৰ সৃষ্টিও হয়। কাৰণ বহু আশা কৰি কাজিৰঙালৈ বনভোজ খাবলৈ দলবিলাক আহে আৰু তাত যদি আমি বন বিভাগে তেওঁলোকক মানা কৰে তেতিয়াও নিশ্চয় সংঘাত সৃষ্টি হ'ব। কিন্তু তাৰ পাছতো কিন্তু বন বিভাগ বা বেলেগ আমাৰ প্ৰশাসনৰ এটা দায়িত্ব আছে যে সেই পিকনিক দলবিলাক, যিবিলাক বনভোজ খাবলৈ অহা দল, সেই দলবিলাকৰ যাতে তেওঁলোকে গোটেই ঠাইখন অতি সুন্দৰকৈ পৰিষ্কাৰ কৰি থৈ যায়, বা যিবিলাক দলে বনভোজ খাবলৈ আহিব তেওঁলোকে যাতে প্লাষ্টিক ব্যৱহাৰ কৰিব নোৱাৰিব, প্লাষ্টিক ব্যৱহাৰ কৰা দলসমূহক যদি আমি তাত খোৱাটো আমি বাৰণ কৰিব পাৰোঁ, তেতিয়া নিঃসন্দেহে কাজিৰঙাখন সঁচাকৈ সুন্দৰ হৈ থাকিব। আৰু সঁচাকৈ আহ্বান, বনভোজ খাবলৈ অহা প্ৰতিটো দল বহুত দূৰ দূৰণিৰ পৰা আহে, আপোনালোকক আমি স্বাগতম জনাইছোঁ। কিন্তু তাৰ লগে লগে কিন্তু পাৰিপাৰ্শ্বিকৰ দিশটোৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব লাগিব আৰু আপোনালোকে ব্যৱহাৰ কৰা প্ৰতিটো সামগ্ৰী হয় লগত লৈ যাওক, নহয় আপোনালোকে য'তে ত'তে পেলাই ঠাইখন অপৰিষ্কাৰ কৰি থৈ নাযাব। এয়া আমাৰ এটা অনুৰোধ আপোনালোকলৈ।